হেল্ল' এভৰিৱান ৱেলকাম টু এনী এছাম আশা কৰোঁ আজি হৈ যোৱা গ্ৰেড থ্ৰী এক্সামৰ যি গ্ৰেজুৱেট লেভেলৰ এক্সাম আছিল আশা কৰোঁ সকলোৱে নিশ্চয় ভাল হৈছে আজি যিখন কুৱেশ্যনৰ পেপাৰ আহিছে খুব ইণ্টাৰেষ্টিং কুৱেশ্যন পেপাৰ কিছুমানৰ কাৰণে কনফিউজিং হৈছে আৰু কিছুমানে কৰিব পাৰিছে কোনে কিমানটা কুৱেশ্যন কৰিব পাৰিলা আজিৰ এই ভিডিঅ'টোত আমি সম্পূৰ্ণ কুৱেশ্যন পেপাৰখন লৈ আহিছোঁ আশা কৰোঁ এই ভিডিঅ'টো চাই তোমালোকে নিশ্চয় ভাল পাবা দেৰি নকৰি আজি আমি সোনকালে এই কুৱেশ্যন পেপাৰখন আজি আমি ডিছকাশ্যন কৰিম আনচাৰ কি তোমালোকলৈ আগবঢ়াম আশা কৰোঁ সকলোৱে ভিডিঅ'টোলৈ শেষলৈকে চাবা ইয়াত আমি আজি জিকে পাৰ্ট টুৰ কুৱেশ্যনখিনি আলোচনা কৰিম কুৱেশ্যন নাম্বাৰ টুত দিয়া আছিলে আমাৰ এপাৰ্ট ফ্ৰম জয়পুৰ হুইচ ৱাজ দ্য হোম গ্ৰাউণ্ড অফ ৰাজস্থান ৰয়েলছ ডিউৰিং আই পি এল টু থাউজেণ্ড এণ্ড টুৱেণ্টি থ্ৰী ইয়াত কি দিয়া আছে অপশ্যন এইট গুৱাহাটী অপশ্যন বিত আছে ধৰ্মশালা অপশ্যন চি ত আছে ভূৱনেশ্বৰ আৰু অপশ্যন ডি ত আছে পানাজী ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন এ কোনে কোনে অপশ্যন এ দিলা কমেণ্টত জনাবা আৰু এইটোৱে হৈছে তোমালোকৰ ৰাইট এন্সাৰটো নে নেক্সটটো কুৱেশ্যন নাম্বাৰ ছিক্স নাম্বাৰ কুৱেশ্যনত আছিলে যে হুইচ অফ দ্য ফ্লয়িং ইজ নট এ নন মেটেলিক মেটেৰিয়েল চৰি মিনাৰেল যে নন মেটেলিক মিনাৰেল কি হয় ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন বি যোনে যোনে অপচন বি দিছা সেইটো তোমালোকৰ ৰাইট এন্সাৰ আৰু যিটো ৰাইট কৰি তোমালোকে কিমান নম্বৰ পাবা দুই নম্বৰ এটা পাই গৈছে তোমালোকে যদি এইটো তোমালোকৰ ৰাইট হৈছে ছ' নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়োঁ যে নেক্সটটো এটা ইংলিছৰ কুৱেশ্যন যিটোক আমাক সুধিছে কুৱেশ্যন নাম্বাৰ ছেভেনত আছিলে যে হুইচ অফ দ্য ফ্ল'ই ইজ দ্য কালেক্টিভ নাউন অফ শ্বিপছ যে ইয়াৰ কালেক্টিভ ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন ডি অৰ্থাৎ ফ্লেট মনত ৰাখিবা যাৰ যাৰ কুৱেশ্যনটোৰ অপশ্যন ডিটো কাৰেক্ট হৈছে যোনে যোনে ফ্লেটত যি যোনে যোনে অ এম আৰ চিটত ভৰাইছে তেওঁলোকৰ কুৱেশ্যনটো এন্সাৰ ৰাইট হৈছে আৰু ইয়াৰ পিছত নেক্সটটো কুৱেশ্যন আমাৰ আঠ নম্বৰ দিয়া আছিল যোনটো কুৱেশ্যন আশা কৰোঁ সকলোৱে পাইছা যে হুইচ টু কাণ্ট্ৰিজ ডাছ দ্য গোবি ডিজাৰ্ট টাচ এইটো এটা অৰ্ড জিঅগ্ৰাফিৰ কুৱেশ্যন হয় ছ' সকলোৱে নিশ্চয় পাৰিছা ইয়াৰ ৰাইট এনচাৰটো হ'ব চাইনা আৰু মংগোলীয়াৰ মাজেৰে কি কৰিছিল গোবি মৰুভূমি স্পৰ্শ কৰিছে ছ' অপশ্যন ডি ইজ দ্য কাৰেক্ট এন্সাৰ এইট নম্বৰৰ কুৱেশ্যনটো আৰু কোনে কোনে কিনো এনচাৰ লিখিলা সকলোৱে কমেণ্টত জনাবা যে তোমালোকৰ এক্সাম কেনেকুৱা হ'ল আৰু কিমানটা শুদ্ধ কৰিব পাৰিছা আজি নেক্সটটো কুৱেশ্যনলৈ আমি আগবাঢ়োঁ নেক্সটটো কুৱেশ্যন আমাক দিয়া আছে এই কুৱেশ্যনটোত দিয়া আছে যে নিয়েৰ হুইচ প্লেচ এ ষ্টেচু অফ জঙাল বলহু হেজ বিন ইৰেক্টেড যে জঙাল বলহুৰ প্ৰতিমূৰ্তি কোন স্থানৰ সমীপত স্থাপন কৰা যিহেতু নগাঁও ডিষ্ট্ৰিক্টৰ ৰহাত অপশ্যন এই ইজে কাৰেক্ট এন্সাৰ ৰহাত যোনে যোনে লিখিছিলা তোমালোকৰ যোনে যোনে কৰিছিলা ৰাইট এনচাৰ হ'ব ৰহা ছ' নেক্সটটো কুৱেশ্যন লৈ আগবাঢ়োঁ যে নেক্সটটো কুৱেশ্যন আমাক দিয়া আছে যে হুইচ অফ দ্য ফ্লয়িং ইজ এ ষ্টেট অফ ইউনাইটেড ষ্টেটছ অফ আমেৰিকা যে আমেৰিকাৰ যে নিম্নলিখিত কোনটো আমেৰিকা যুক্তৰাষ্ট্ৰৰ এখন ৰাজ্য হয় ইয়াৰ হাৱাই অপশ্যন এ হাৱাইটো ইয়াৰ ৰাইট এন্সাৰ হ'ব আৰু নেক্সটটো আমাক কুৱেশ্যন দিয়া আছে কুৱেশ্যন নাম্বাৰ টুৱেণ্টিত দিয়া আছে যে দ্য দ্য পদ্মনা ভস্বামী টেম্পুল ইজ ইন হুইচ ষ্টেট যে প আত্ম নাভস্বামী মন্দিৰ কোনখনত আছে কোন ষ্টেটত আছে কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ইয়াৰ ৰাইট এন্সাৰটো হ'ব তিৰুৱনন্তপুৰম অপশ্যন ডি নিশ্চয় পাৰিছা তোমালোকে কোনটো হয় কাৰ কাৰ খেলি মেলি হৈছে কোনে কোনে পাৰা নাছিলে এন্সাৰটো কমেণ্টত জনাবা ইয়াৰ ৰাইট এনচাৰটো হ'ব তিৰুৱনন্তপুৰম নেক্সটটো কুৱেশ্যনলৈ আমি আগবাঢ়োঁ যে নেক্সটটো কুৱেশ্যন কুৱেশ্যন নাম্বাৰ টুৱেণ্টি থ্ৰীত আমাক দিয়া আছিলে যে হু প্লে'ড দ্য টাইটেল ৰোল ইন দ্য নাইনটিন ছিক্সটি নাইন ভাৰ্চন অফ ডক্টৰ বেজবৰুৱা মুভিখন কোনে কোনে চাইছা এই মুভিৰ ওপৰত কুৱেশ্যন আহি গ'ল যে যোৱাবাৰ যিহেতু যিটো পৰীক্ষাত শংকুৰাজ দাই লিখা যোনটো অলকানন্দা শংকুৰাজ দাৰ যোনটো অলোকানন্দাৰ গীতৰ আহিছে এটা আন এক্সপেক্টেড কুৱেশ্যন আছিলে চ' মুভিসমূহৰ বিষয়ে যিসকলে চাই গৈছা তেওঁলোকে নিশ্চয় কুৱেশ্যনটো কৰিব পাৰিছা ইয়াৰ ৰাইট এনচাৰটো হ'ব ব্ৰজেন বৰুৱা আৰু নেক্সটটো কুৱেশ্যন আমি কৈ আছিলোঁ যে স্পৰ্ট ফটছৰ ওপৰত স্পৰ্টছৰ ওপৰত তোমালোকে কুৱেশ্যনসমূহ চাই যাবা আৰু সেই স্পৰ্টছৰ ওপৰত আমি কুৱেশ্যনসমূহ দেখিবলৈ পালোঁ যে কুৱেশ্যনটো আমাৰ টুৱেণ্টি নম্বৰ টুৱেণ্টি ফ'ৰ নাম্বাৰত দিয়া আছিলে যে হাউ মেনি টাইমছ হেজ ব্ৰাজিল অউন দা ফুটবল ৱৰ্ল্ড কাপ যে কিমান বাৰ ব্ৰাজিলে ফুটবল ৱৰ্ল্ড ৱৰ্ল্ড কাপত জিকিছে ইয়াৰ ৰাইট এন্সাৰটো হ'ব অপশ্যন বি অৰ্থাৎ ফাইভ বাৰ পাঁচ বাৰ কোনে কোনে ফাইভ কৰিছিলা এন্সাৰ তেওঁলোকৰ কুৱেশ্যনটো ৰাইট হৈছে নেক্সটটো কুৱেশ্যনটো আমি আগবাঢ়োঁ নেক্সটটো কুৱেশ্যন নিশ্চয় যিসকলে মভি চাইছা ভিলেক্স ভিলেজ ৰক ষ্টাৰখন নিশ্চয় সকলোৱে কৰিব পাৰিছা এখন যে আমাক সুধিছে হু ইজ দ্য ডাইৰেক্টৰ অফ মভি ভিলেজ ৰক ষ্টাৰ যে আমি কৈছিলোঁ আন এক্সপেক্টেড কুৱেশ্যনবিলাক আহে যে যোৱাবাৰ যিহেতু আন এক্সপেক্টেড কুৱেশ্যন আহি যি চ' এইবাৰো আহিছে যে হু ইজ দ্য ডাইৰেক্টৰ অফ মভি ভিলেজ ৰক ষ্টাৰ ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন এ অৰ্থাৎ ৰিমা দাস কোনে কোনে ৰাইট এনচাৰ কৰিলা সকলোৱে কমেণ্টত জনাবা আৰু নেক্সটটো কুৱেশ্যন ঊনত্ৰিছ নম্বৰত দিয়া আছিলে যে টয়টা হৈছে হেড কোৱাৰ্টাৰছ ইন অপশ্যন এ চাইনা অপশ্যন বিত আছিলে চাউথ কোৰিয়া অপশ্যন চিত আছে ছিংগাপুৰ আৰু অপশ্যন ডিত আছে জাপান ইয়াৰ ৰাইট এনচাৰটো হ'ব জাপান যোনে যোনে জাপান কৰিছা তেওঁলোকেও শুদ্ধ হৈছে যে য'ত টয়টাৰ মুখ্য কাৰ্যালয়টো অৱস্থিত টয়টা কি হয় এটা কাৰ কোম্পানী হয় নিশ্চয় সকলোৱে গম পাইছা যে কি হয় এটা কাৰ কোম্পানী হয় চ' আশা কৰোঁ সকলোৱে এইটো কুৱেশ্যন শুদ্ধ হৈছে যে নেক্সটটো কুৱেশ্যন আমাৰ সুধিছিলে থাৰ্টি ন ফ'ৰ নম্বৰ কুৱেশ্যনত যে হুইচ যে ইন হুইচ স্প'ৰ্ট ডিট মনালিছা বৰুৱা মেহতা এণ্ড ট্ৰিদ্বীপ দ্বাৰা প্ৰেজেণ্ট ইট আছাম যে কোনবিধ খেল মনালিচা বৰুৱা আৰু ট্ৰিদ্বীপ দ্বাৰাই অসমক প্ৰতিনিধিত্ব কৰিছিল ইয়াৰ ৰাইট এন্সাৰটো হ'ব টেবুল টেনিছ যোনে যোনে টেবুল টেনিছ অপশ্যন দি দিছিলা তেওঁলোকৰ শুদ্ধ হৈছে কুৱেশ্যনটো আৰু নেক্সটটো কুৱেশ্যনলৈ আমি আগবাঢ়োঁ নেক্সটটো আমাৰ থাৰ্টি ফাইভ নম্বৰ কুৱেশ্যনত দিয়া আছে যে হুইচ অফ দ্য ফলয়িং কাণ্ট্ৰিজ ইজ দ্য ফাৰ্টেজ ফ্ৰম আন্দামান এণ্ড নিকোবৰ আইলেণ্ড অৰ্থাৎ আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জৰ পৰা কোনখন দেশলৈ দূৰত্ব সৰ্বাধিক ইয়াৰ ৰাইট এন্সাৰটো হ'ব অপশ্যন এ যিহেতু অপশ্যনকেইটা দিয়া আছে ইয়াৰ ভিতৰত ম্যানমাৰটো হ'ব ৰাইট এন্সাৰ আশা কৰোঁ সকলোৰে কুৱেশ্যনটো শুদ্ধ হৈছে আৰু নেক্সটটো কুৱেশ্যন নেক্সটটো কুৱেশ্যন আমাৰ এটা হিষ্ট্ৰীৰ পৰা আহিছে যে আশা কৰোঁ সকলোৱে পাইছা যে কুৱেশ্যনটো দিয়া আছে যে টু হুইচ এম্পায়াৰ ৱাজ চাণক্য দ্য ৰয়েল এডভাইজাৰ যে চাণক্য কোনগৰাকী সম্ৰাটৰ ৰাজকীয় উপদেষ্টা আছিলে ইয়াৰ ৰাইট এন্সাৰটো হ'ব চন্দ্ৰগুপ্ত মৌৰ্য যিসকলে ইতিহাস হিষ্ট্ৰীৰ ভালদৰে পঢ়িছা পঢ়িছিলা আশা কৰোঁ সকলোৱে নিশ্চয় কুৱেশ্যনটো কৰিব পাৰে এটা কুৱেশ্যন আমাৰ ৰখি গৈছে সেই কুৱেশ্যনটো আমাৰ থাৰ্টি ফ'ৰ নাম্বাৰত দিয়া আছিলে যে ফ্ৰম দ্য কনষ্টিটিউচন অফ হুইচ কাণ্ট্ৰি দ্য কনচেপ্ট অফ ৰিচিডুৱেল পাৱাৰ্ছ ইন দ্য কনষ্টিটিউচন অৱ ইণ্ডিয়া হেজ বিন বাৰাউট ইয়াত যে ভাৰতবৰ্ষৰ সংবিধানত অৱশিষ্ট ক্ষমতাৰ ধাৰণা কোনখন দেশৰ পৰা লোৱা হৈছে ইয়াৰ ৰাইট এন্সাৰটো হ'ব কানাডা আশা কৰোঁ সকলোৱে নিশ্চয় পাৰিছা আৰু কি কি কৰিলা তোমালোকে কমেণ্টত জনাবা যে কোনটো কুৱেশ্যন এন্সাৰ কৰিছিলা কিমানটা শুদ্ধ হ'ল কমেণ্টত জনাবা তেতিয়া আমি গম পাম তাৰ ওপৰত তোমালোকৰ কাট অফটো আমি কাট অফটো বিচাৰি পাম যে কাট অফ কেনেকুৱা যাব এবাৰ ছ' আশা কৰোঁ নিশ্চয় ভাল পাইছা আৰু নেক্সটটো কুৱেশ্যনলৈ আমি আগবাঢ়োঁ চে নেক্সটটো কুৱেশ্যন আমাক দিয়া আছে যে হুইচ অফ দ্য ফ্ল'য়িং কাণ্ট্ৰিজ ডাষ্টনত এক্সিষ্ট প্ৰেজেণ্টলি যে অপশ্যনত দিয়া আছে ছুইজাৰলেণ্ড তাৰপিছত দিয়া আছে চেক্স্লো ভেকিয়া আৰু জাৰ্মানী প'লেণ্ড সকলোৱে নিশ্চয় এইটো অপশ্যন দেখি গম পাইছে যে নৰ্থ এক্সি যিহেতু সুধিছে ইয়াৰ ৰাইট এন্সাৰটো হ'ব অপশ্যন বি অৰ্থাৎ চেক্স্লো ভেকিয়া আৰু নিশ্চয় পাৰিছা কৰিব নেক্সট এটা মেটছৰ কুৱেশ্যন আছে মেটছৰটো ইজিৰ কাৰণে এই ভিডিঅ'টোতে কৰি দিওঁ সকলোৱে নিশ্চয় কৰিব পাৰিছে যে ফৰ্টি ওৱান নাম্বাৰ কুৱেশ্যনত যে থ্ৰী নাম্বাৰছ এ বি এন চি আৰ চাৰ্জ ডেট দ্য এইচিএফ অফ এ এন বি চেম এজ দ্য এইচিএফ অফ বি এন চি তাৰপিছত কৈছে ইফ দ্য এল চি এম অফ এন বি ইজ থ্ৰী টাইমছ অফ এল চি এম অফ বি এন চি দেন দ্য ৰেচিঅ' চি ইজ টু চি ইজ টু এ কি হ'ব যে ইয়াৰ ৰাইট এন্সাৰটো হ'ব অপশ্যন ডি অৰ্থাৎ ওৱান ইজ টু থ্ৰী আশা কৰোঁ আগৰ ভিডিঅ'বিলাকত আমি কৈছিলোঁ যে এই চি এফ আৰু এল চি এমৰ কুৱেশ্যন অহা দেখা যায় চ' এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয় সকলোৱে নিশ্চয় মেথ যোনে যোনে কৰি গৈছিলে সকলোৱে নিশ্চয় কৰিব পাৰিছা নেক্সটটো কুৱেশ্যনলৈ আমি আগবাঢ়িছোঁ যে অন হুইচ আইলেণ্ড হিকক ইজ এ আণ্ডা জে উমানন্দ টেম্পুল চিটুৱেটেড যে আমাক সুধিছোঁ যে কোনোখন নদীদ্বীপ টিলাত উমানন্দ মন্দিৰ অৱস্থিত ইয়াৰ ৰাইট এন্সাৰটো হ'ব ভস্মাচল ভস্মাচলত অৱস্থিত নেক্সটটো কুৱেশ্যনলৈ আমি আগবাঢ়োঁ ইয়াৰ ফৰ্টি নম্বৰ ফ'ৰ্টি থ্ৰী নম্বৰ কুৱেশ্যনত আছিলে আমাৰ যে হুইচ অফ দ্য ফলৱিং ইজ এ ষ্ট্ৰিংক মিউজিকেল ইনষ্ট্ৰুমেণ্ট অফ আছাম ইয়াৰ ৰাইট এন্সাৰটো হ'ব ডি অৰ্থাৎ নিম্নলিখিত কোনটো হৈছে অসমৰ এক তাৰ যুক্ত বাদ্যযন্ত্ৰ নিশ্চয় গম পাইছা টোকাৰি সকলোৱে যোনে যোনে বজাইছা সকলোৱে কমেণ্টত জনাবা যিসকলে টোকাৰি দিছিলা তোমালোকৰ এন্সাৰটো ৰাইট হৈছে চে নেক্সটটো কুৱেশ্যন ফৰ্টি ফাইভ নাম্বাৰত আমাৰ দিয়া আছিলে যে হু অফ দ্য ফ্লয়িং ইজ নট এ লাউন টেনিছ প্লেয়াৰ যে কোনটো নহয় সুধিছে তোমালোকে বহুতে এনেকুৱা কৰিছা যে হয় ঠাইত নহয় সুধিলে হয় কিছুমানে কৰিছে কনফিউজনতে বহুতো কনফিউজন হৈছে ইয়াৰ ৰাইট এনচাৰটো হ'ব পুলেলা গুপিচণ্ট এইটো ৰাইট এন্সাৰ হ'ব বাকীসকলে এইটো খেলৰ লগত জড়িত ছ' ইয়াৰ ৰাইট এন্সাৰটো হ'ব অপশ্যন ডি নেক্সটটো নেক্সটটো কুৱেশ্যন আমাৰ ফ'ৰ্টি ছিক্সত দিয়া আছে যে হুইচ কণ্টিনেণ্টছ লাষ্ট দা মেডিটেৰিয়ান চি ইজ চি লাই বিটুইন জে কোনো দুখন মহাদেশৰ মাজত ভূম্যসাগৰ অৱস্থিত ইয়াৰ ৰাইট এনচাৰটো হ'ব ইউৰোপ এণ্ড আফ্ৰিকা ইয়াৰ বাকীকেইটা অপশ্যনত দিয়াৰ মতে ইয়াৰ বাকীকেইটা অপশ্যন যিহেতু দিয়া আছে এইকেইটা নিমিলে ইয়াৰ লগত মেডিটেচন চিখন বিটুইন ইয়াৰ মাজত পৰা নাছিলে মধ্যসাগৰ অৱস্থিত নহয় গতিকে ৰাইট এন্সাৰটো হ'ব অপশ্যন বি সকলোৱে যিসকলে পঢ়িছে অ'ল্ড জিঅ'গ্ৰাফী আশা কৰোঁ সকলোৱে নিশ্চয় পাৰিছে কুৱেশ্যনবিলাক যে নেক্সট কুৱেশ্যনটো লৈ আগবাঢ়োঁ ফৰ্টি চেভেন দিয়া আছিলে আমাৰ হুইচ অফ দ্য ফলয়িং ইজ ডিফাৰেণ্ট ফ্ৰম দ্য ৰেষ্ট যে নিম্নলিখিত কোনটো আনবোৰতকৈ পৃথক ইয়াৰ ৰাইট এন্সাৰটো হ'ব আয়ুৰ্বেদ অপশ্যন ডি আৰু কোনে কি লিখিছে কমেণ্টত জনাবা বাকী কি কোনে কি এনচাৰ কৰিছা আৰু ফৰ্টি এইটত আমাৰ দিয়া আছে হুইজ প্ৰেজেণ্ট ৰিজন অফ ইণ্ডিয়াক ডিট কিং ললিতাদিত্য হেভ হিছ এম্পায়াৰ ইন যে বৰ্তমান কোন ভাৰতবৰ্ষৰ কোন অঞ্চলত ৰজা ললিতাদিত্য অৰ্থাৎ মুক্ত পিদ্যা সাম্ৰাজ্য আছিল ইয়াৰ ৰাইট এনচাৰটো হ'ব কাশ্মীৰৰ ৰজা যিহেতু কাশ্মীৰ ৰিজন ইয়াৰ ৰাইট এন্সাৰ হ'ব নিশ্চয় সকলোৱে পাৰিচা কৰিব যে নেক্সট কুৱেশ্যন এটা আন এক্সপেক্টেড কুৱেশ্যন হয়নে যে যিসকলে কাৰ্টুন চোৱা আগৰ পৰাই কাৰ্টুন চাই আহিছে নিশ্চয় সকলোৱে এনচাৰটো কৰিব পাৰিছা যে কাৰ কাৰ কনফিউন কনফিউজন হৈছিলে এই কুৱেশ্যনটোত সকলোৱে কমেণ্টত জনাবা যে হু অৰ হোৱাট ইজ ডৰেমন যি এই ৰাইট এন্সাৰটো হ'ব এক কাৰ্টুন কেৰেক্টাৰ হয় দৰেমেন সকলোৱে নিশ্চয় ভাল পোৱা কাৰ ফেভৰেট কাৰ্টুন হয় সকলোৱে কমেণ্টত জনাবা নেক্সট টু লৈ আমি আগবাড়ো যে হুইচ স্পোর্ট ডিড পি টি উষা প্লে কৰিছিল কে তেখেত রনার্স আছিল অৰ্থাৎ ইয়া যেহেতু অপচনত ৰানাৰ কথা নাই বেডমিন্টন টেবুল টেনিছ ক্রিকেট দিয়া আছে যেহেতু এথলিটস হয় 400 মিটাৰ 200 টু হান্ড্রেড মিটার রান কৰে সো তথে ভাল এথেলিক্স সো ইয়া ৰাইট এনসারট হব অপচন এ নেক্সট টু লৈ আমি যাও ফিফটি নম্বৰ নম্বর যে আইডেন্টিফাই দা স্পোর্ট রিলেটেড টু মেজৰ ধ্যান সানে কি খেলিছিল ইয়া ৰাইট আনসারটো হব অপচন ডি অৰ্থাৎ হকি খেলিছিল আশা করি এই ভিডিঅটোত আমি যিখিনি জি কে পাৰ্ট আছিলে জি এছ পাৰ্ট আছিলে চ' এইখিনি আমি সম্পূৰ্ণকৈ আলোচনা কৰিছিলোঁ কৰিছোঁ আৰু যিসকলে ভিডিঅ'টো চাই ভাল পাইছা সকলোৱে লাইক কমেণ্ট আৰু আমাৰ চেনেলটো সকলোৱে আগুৱাই নিবা আৰু সকলোৱে যাতে ভিডিঅ'বোৰ চাই ভাল পাইছা একে আশা ৰাখিছোঁ আৰু তোমালোকৰ পৰীক্ষা কেনেকুৱা হ'ল তোমালোকৰ পৰীক্ষাৰ সম্পূৰ্ণ আজি এই কুৱেশ্যন পেপাৰখন আমি এন্সাৰ কি ছ'লভ কৰিছোঁ তোমালোকে কোনকেইটা শুদ্ধ হ'ল কোনকেইটা ভুল হ'ল তোমালোকে মিলাই চাবা আৰু কেনেকুৱা ধৰণৰ পালা কুৱেশ্যনখন মডাৰ্ণ লেভেল হয়নে টাফ হয়নে ইজি হয়নে তোমালোকে কমেণ্টত জনাবা আশা কৰোঁ এইখিনিলৈ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আৰু নেক্সট পাৰ্টসমূহ মেথেমেটিক্সৰ পাৰ্ট আৰু বাকী ৰিজনিঙৰ পাৰ্ট আমাৰ নেক্সট ভিডিঅ'ত আহি আছে আশা কৰোঁ ধন্যবাদ সকলোৱে ভাল পাইছা ভিডিঅ'টো চাই থেংক ইউ